हे সাধুকক अपना सबक भागवत ज्ञान भक्ति মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছো। আজি কৃষ্ণ কথা গুৰু বস্তু পৰিচয় মহাপুৰুষীয়া ধৰ্ম কেনেকৈ গুৰু বস্তু পৰিচয় হ'ল জানোচোন আহক। আজিৰ পৰা ৫৫০০ বছৰ আগৰ কথা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মহাপুৰুষ মাধৱদেৱ পুৰুষৰ যি মহা মিলন ঘটিছিল, মণিকাঞ্চন সংযোগ হৈছিল, তাৰ পিছৰ কথা। মহাপুৰুষ মাধৱদেৱ পুৰুষে শ্ৰীমন্ত শংকৰদেৱক বেলগুৰি ধোৱা হাতত লগ পাই গুৰু মানি শৰণ লোৱাৰ আগতে আন বহুজনে গুৰুজনৰ পৰা ভক্তি ধৰ্ম গ্ৰহণ কৰিছিল যদিও শংকৰ গুৰুজনে শিষ্যসকলক দেৱ নাম আৰু ভকত বস্তুহে পৰিচয় কৰাই দিছিল। কিন্তু তেৰাই তেতিয়ালৈকে কাকো নিজকে গুৰু বুলি দেখুৱাই দিয়া নাছিল। গুৰুৰ প্ৰতি শিষ্যৰ যেনে আচৰণ হ'ব লাগে তেনে আচৰণো সেই সময়ত সেই ভক্তসকলে দেখুওৱা নাছিল। কিয়নো তেতিয়া ভক্ত সমাজ আৰম্ভ হৈছিলহে মাথোন। পূৰ্বৰ কোনো আৰ্হি নথকা ভকতসকলৰ আচৰণ আশংকাযুক্ত আছিল। নিজৰ গুৰুজনক কেনেধৰণে সেৱা শুশ্ৰূষা কৰিব লাগিছিল সেইখিনি তাৰমানে তেওঁলোকে বুজা নাছিল। শংকৰ গুৰুজনে তেতিয়ালৈকে এনে কোনো উপযুক্ত শিষ্যও পোৱা নাছিল যাৰ হতুৱাই তেৰাই নতুনকৈ গঢ়ি তোলা ভক্ত সমাজত আদৰ্শ শিষ্য ভূমিকা প্ৰদৰ্শন কৰাব পাৰে। ঈশ্বৰৰ কৃপাত মহাপণ্ডিত শাক্ত পণ্ডিত মাধৱদেৱ পুৰুষে তৰ্ক কৰিবলৈ গৈ শ্ৰীমন্ত শংকৰদেৱৰ শিষ্যত্ব গ্ৰহণ কৰিবলগীয়া হোৱাত মাধৱদেৱৰ পাণ্ডিত্য আৰু নিষ্ঠা দেখি গুৰুজনে তেৰাৰ ভিতৰতে অতদিনে সন্ধান কৰি থকা আদৰ্শ শিষ্যজন আৱিষ্কাৰ কৰিলে আৰু শংকৰ গুৰুজনে পৰম আনন্দ লাভ কৰিলে। নোপোৱা বস্তু এটা যেতিয়া পোৱা যায় যিটো আনন্দ, সেই অনুভৱটো গুৰুজনা হৈছিল। শৰণ লোৱাৰ পিছদিনা যেতিয়া মাধৱদেৱে গুৰুজনৰ চৰণত সেৱা জনালেগৈ তেতিয়া গুৰুজনে এটি ৰসাল ভক্তি কথাৰে মাধৱদেৱক আদৰ্শ শিষ্য ভূমিকা ল'বলৈ ইংগিত কৰিলে। মহাপুৰুষ মাধৱদেৱৰ লগতে সেই সময়ত থকা ভক্তসকলৰ আগত এটি সাধু কথাৰে শংকৰ গুৰুজনাই গুৰু পৰিচয় এনেকৈ দিছিল। গুৰুজনে বোলে এখন নিৰ্জন ঠাইত এহাল বুঢ়া বুঢ়ী আছিল। বহুদিন পুত্ৰ হোৱা নাছিল তেওঁলোকে। ভাটিৰ বয়সত তেওঁলোকৰ এটি পুত্ৰ উপজিছিল। ল'ৰাৰ মাত ফুটিবলৈ ধৰিলে, লাহে লাহে ডাঙৰ হ'ল। বুঢ়াই বুঢ়ীক বুঢ়ী বুলি মাতে আৰু বুঢ়ীয়ে বুঢ়াক বুঢ়া বুলি মাতে। আৰু এইদৰেই নিজৰ সন্তানে সেই ল'ৰাটিয়ে শুনিছে প্ৰতিদিন যে নিজৰ দেউতাকে মাকক কি বুলি মাতে, বুঢ়ী বুলি, আৰু বুঢ়ীয়ে নিজৰ দেউতাকক বুঢ়া বুলি মাতে। সেই নিজৰ সন্তানেও সিও বাপেকক বুঢ়া বুলি আৰু মাকক বুঢ়ী বুলি মাতিবলৈ ল'লে। কিয়নো মাক বাপেকক কি বুলি সম্বোধন কৰিব লাগে তাক শিকিবলৈ ল'ৰাটোৰ কাৰণে কোনো ওচৰ চুবুৰীয়া আৰ্হি আদৰ্শ নাছিল বা ওচৰত তেনেধৰণৰ কোনো মানুহ নাছিল। তেতিয়া বুঢ়াই বুঢ়ীক ক'লে, আমাৰ ল'ৰাৰ আৰ্হি নাই যে তোক মোক আই পিতাই বুলি মাতিব। আজিৰ পৰা এটা কাম কৰোঁ, আহ, তই মোক পিতা বুলি মাতিবি আৰু তোক মই আই বুলি মাতিম। তেহে আমাৰ কথা শুনি আমাৰ ল'ৰায়ো শিকিব আৰু সি তেতিয়া তোক আই বুলি আৰু মোক পিতাই বুলি মাতিব। সেইদিন ধৰি বুঢ়ীয়ে গিৰিয়েকক পিতা আৰু বুঢ়াই ঘৈণীয়েকক আই বুলি মাতিবলৈ ধৰিলে। তাকে শুনি ল'ৰাটোৱেও মাক বাপেকক আই পিতাই বুলিবলৈ ল'লে। এতিয়া তোমাৰ আমাৰো তেনে, এইদৰে শংকৰ গুৰুৱে মাধৱ পুৰুষক ক'লে। সেইদিন ধৰি শংকৰ মাধৱে শিৱ সেৱকৰ ভূমিকা লয় যে মহাপুৰুষ মাধৱদেৱ পুৰুষে শংকৰ গুৰু মানে তেওঁক সেৱাৰ বস্তু বুলি অনুভৱ কৰে আৰু মহাপুৰুষ মাধৱদেৱে ছাঁটোৰ দৰে থাকি শংকৰ গুৰুজনক প্ৰতিটো কামত সহায় কৰিবলৈ ধৰে আৰু সেইকাৰণে গুৰু পৰিচয় মহাপুৰুষ মাধৱদেৱ পুৰুষে নামঘোষাত বস্তু প্ৰকাশ বুলি প্ৰকাশ কৰিছে আৰু গুৰু ভটিমাটো মাধৱদেৱ পুৰুষে গুৰু পৰিচয় দিয়েছে। উদাহৰণস্বৰূপে বস্তু প্ৰকাশত এনেধৰণে কৈছে, হৰি ভক্তিদান দিয়া জগতক তাৰিলা সংসাৰ হিন্দু হেনয় কৃপালু শংকৰ বিনাই নাই নাই আন বন্ধু। একেবাৰে বস্তু প্ৰকাশৰ শেষৰ ফালে এনেকৈ লিখিছে, শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে ন কল্পতৰু তাহান্ত বিনাই নাই আমাৰ পৰম গুৰু বুলি নামঘোষাত মহাপুৰুষে সিদ্ধান্ত দিছে। ঠিক তেনেদৰে গুৰু ভটিমাটো মহাপুৰুষ মাধৱদেৱ পুৰুষে কৈছে, জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাকেই নাহিকে উপাম তোহাৰী চৰণ ৰেণু শতকৌটি বাৰক কৰো প্ৰণাম দৰ্শিত সুন্দৰ গৌৰ কলেৱৰ জয়চন সুৰ পৰকা সকল সভাসদ ৰঞ্জন যাকেই দৰ্শনে পাপ বিনাশ। এইদৰে গুৰু পৰিচয় গুৰু ভটিমাত মাধৱ পুৰুষে সুন্দৰভাৱে কোনো গুৰুৰ চৰিত নিলিখাকৈ তেওঁ গুৰু ভটিমাতে শংকৰ গুৰুজনাক গুৰু বুলি সিদ্ধান্ত দিছে আৰু এই গুৰু ভটিমাতে মহাপুৰুষ মাধৱদেৱে এনেকুৱা সিদ্ধান্ত দিছে যে এইজনে আমাৰ পৰম গুৰু, এইজনে আমাৰ সেৱাৰ বস্তু। এই কথাখিনি গুৰু ভটিমাত এনেধৰণে কৈছে, কি বুলি কৈছে, চাৰি বেদৰ শিৰোমণি মাজে যাকেই চৰণ বিকাশ সেহি দেৱ কৈলো কলিক শংকৰদেৱ প্ৰকাশ ত্ৰিভুৱন বন্দন দৈৱকী নন্দন জোহৰি মালক অংশ জগজন তাৰ্ণ দেৱ নাৰায়ণ শংকৰ থাকেই অংশ মায়া নৰতনো ধৰি হৰি ভকতি কৈলি বহু প্ৰচাৰ সৱনৰ পাপ পৰিনিধি মজ্জলত আহে কৈলি উদ্ধাৰ। আকৌ এনেধৰণে কৈছে, কি বুলি কৈছে, ভকতি ভাণ্ডাৰৰ দ্বাৰ হ'ব চুৰি মুকুতি কৰিলোঁ দাহে কহন হৰি নাম ধৰ্ম কহো ৰাজা কৰোঁ পৰকাশ কি কহ'ব শংকৰদেৱ মহিমা জানি জ্ঞানী অন্ত নাপায় যাকেই চৰণৰ ৰেণু ক্ষীৰে পৰকি মুকুতি সুখে সুখে পায়। সেইকাৰণে মহাপুৰুষ মাধৱদেৱ পুৰুষে গুৰু ভটিমাত শংকৰ গুৰুজনাক গুৰু বুলি সিদ্ধান্ত দিয়াই নহয় আৰু জগতলৈ জাননী দিছে আৰু শংকৰ গুৰুজনাই জানিছিল যে মোক গুৰু হিচাপে এই মাধৱদেৱ পুৰুষেই পৰিচয় কৰাব। এয়াই হ'ল গুৰু পৰিচয়। আপোনাক হ'বলৈ আগবঢ়োৱা হ'ল।